We've lost track of time, don't know how to feel, but I'm not sorry. I'm lost in your eyes, are you even real? But don't you worry, I'm not looking for the one. No, I just wanna have some fun, so let's get drunk tonight. 'Cause Hello everyone, welcome back to my channel. মই সংগীতা আৰু মোৰ চেনেলৰ আন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলো ভালে কুশলে আছে। মোৰো ভালে এইকেইদিন, খালি বিৰাট গৰম পৰিছে আৰু আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ আবেলি। জিৰাই হতাই অকণমান ফ্ৰেছ হ'লোঁ আৰু বিৰাট গৰম পৰিছে এইকেইদিন। আপোনালোকে গৰম কেনেকুৱা পাইছে জনাব। আৰু আজি ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে অকণমান আপোনালোকক জিয়াৰ কথা ক'বলৈ ওলাইছোঁ। এইকেইদিনতে তাই মিউজিক কম্পিটিশ্যন এটাত জইন কৰিছিলে। আচলতে তাই গান শিকিবলৈ আৰম্ভ কৰিছিলেহে, মাত্ৰ দুদিন গৈছিলে, দুদিন নে তিনিদিন গৈছিলে। তাৰপিছতে আৰম্ভ হ'ল লকডাউন আৰু অলপতে এতিয়া মিউজিক কম্পিটিশ্যনত তাই জইন কৰিছিলে আৰু তাত তাই প্ৰথম স্থান লাভ কৰিছে আৰু সেইকাৰণে তাই বিৰাট উৎফুল্লিত হৈ আছে আপোনালোককো জনাবলৈ। আৰু যিহেতু তাইৰ কিছুমান কথা আপোনালোকে গম পায় আৰু তাই মাজে মাজে ভিডিঅ'বোৰত ওলাই থাকে, সেইকাৰণে আপোনালোককো জনাই দিলোঁ কথাটো। আৰু এতিয়া তাই ক'ব আপোনালোকক তাইৰ অনুভৱৰ কথা। কোৱা জিয়া। এয়া জিয়া। Hello everyone. আজি মই চিধাকে বহি লোৱা, চিধা বহি লোৱা। এইটো কাট কৰা কাট কৰিব নালাগে, চিধা হৈ যাওঁ। আৰু ফ্ৰকটো মই চিলাই দিছিলোঁ ন। প্ৰথমতে ফ্ৰকটোৰ কথা কৈলা, গৰমত পিন্ধি তাই বিৰাট ভাল পায়। মোৰ আচলতে এইটো এটা কুৰ্তি আছিলে আৰু বিৰাট পাতলা, মানে আৰাম লাগে পিন্ধিবলৈ। আৰু তাইক মানে মই এটা চিলাই দিব লাগে। মই সেইকাৰণে একদম ৰাতি আৰু 10টা বজাত আধা ঘণ্টাৰ ভিতৰতে চিলাই দিছোঁ। এনেই মানে চেমিজ টাইপত কৰি দিছোঁ। পিন্ধি খালি তাই বিৰাট আৰাম পায়। কোৱা। যেতিয়া মই ট্ৰফি আৰু চাৰ্টিফিকেটখন পাইছিলোঁ মোক বহুত ভাল লাগিছিলে। মই কেতিয়াও ট্ৰফি পোৱা নাই, আজি প্ৰথম বেলি ট্ৰফি পাই পেলাই মোক বহুত ভাল লাগিলে আৰু এই চাৰ্টিফিকেটখন মোক পায়ো বহুত ভাল লাগিলে। এতিয়া মই আপোনালোকক নিজৰ ট্ৰফি আৰু চাৰ্টিফিকেটখন দেখাবলৈ লৈছোঁ। এতিয়া মই প্ৰথম আপোনালোকক নিজৰ ট্ৰফিটো দেখাবলৈ লৈছোঁ। এইটো হৈছে মোৰ ট্ৰফি। চাওঁ, ওচৰৰ পৰা দেখাই দিছোঁ। আৰু এইখন কি লিখা আছে? সেউজীয়া সমাজ সংগীত মহাবিদ্যালয়। ৰ'বা। প্ৰাথমিক শাখাত লঘু সংগীত প্ৰথম স্থানপ্ৰাপ্ত অনুৰাগিনী শৰ্মা। জিয়াৰ ভাল নামটো অনুৰাগিনী শৰ্মা। কোনটো গান গাইছিলা কৈ দিয়া আকৌ। মোৰ বাৰীত ফুলিলে ইন্দ্ৰজিৎ মালতী। হয় নেকি? আৰু ভাল লাগে নি গান গাই? গান গাই মোক ভাল লাগে। সেইটো গান ভাল পোৱা? অঁ। আৰু কিবা কোৱা যদি কোৱা। আপুনি যদি ভিডিঅ'টো ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া আমাৰ আহিবলগীয়া নটিফিকেশ্যনছখিনি আপুনি আগতে পাই যাব। এইবিলাকে মোক ক'বলৈ আছিলে। থেংক ইউ। হেল্ল' এভৰিৱান। আৰু আজি হৈছে নেক্সট ডে'। কালি আৰু ভিডিঅ'টো কণ্টিনিউ নকৰিলোঁ, ইমানেই বেছি গৰম পৰিছে, সেইকাৰণে মানে কৰিবলৈ মন নগ'লে। আৰু এতিয়া 12:30 যিহেতু বাজিলেই, ডাইৰেক্টলি আপোনালোকক মই এতিয়া কিটচেনত লগ পাম আৰু তাতে এটা ৰেচিপি শ্বেয়াৰ কৰিম, ধুনীয়া ৰেচিপি। আৰু তাৰ আগতে আপোনালোকক এটা বস্তু দেখুৱাই লওঁ। এই চেয়াৰখন দেখিছেনে? এইখন বাঁহৰ চকী এখন। আৰু এইখন মোক এতিয়া অলপতে মোৰ ভাইটিয়ে দি থৈ গৈছে। এখন নহয় আৰু এখন আছে, দুখন চকী। আচলতে মাৰ ঘৰৰ ওচৰতে এজন মানুহে বনায়, মই কৈ থৈছিলোঁ বনাবৰ কাৰণে। আৰু কমপ্লিট হোৱাৰ পিছত এতিয়া সি দি গৈছে আৰু খুবেই ধুনীয়া। আপোনালোকক ওচৰৰ পৰা এবাৰ দেখাই দিছোঁ। চকীকেইখন খুবেই ধুনীয়া হয় আৰু কমপ্লিটলি বাঁহেৰে বনোৱা, শকত শকত বাঁহটোৰে। আৰু ফিনিচিংটো খুব ধুনীয়া, বাৰ্নিছ কৰা আছে আৰু মোৰ খুবেই ভাল লাগিছে চকীকেইখন। আৰু আপোনালোকৰো কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব। আৰু এতিয়া জাষ্ট আনি পেলাই থৈহে দিছোঁ আৰু ঠিক ঠাক কৰা নাই ক'ত ৰাখিম। আৰু আপোনালোকক মই পিছৰ ভিডিঅ'ত দেখুৱাম ক'ত কেনেকৈ ৰাখোঁ। আৰু এয়া চাওক, ডিজাইনটো আকৌ এবাৰ দেখাই দিছোঁ ভালকৈ আৰু বহিবলৈও কমফৰ্টেবল হয়। এতিয়া কিটচেনলৈ আৰু মই এয়া লৈছোঁ পাভ মাছ। আৰু আজি আপোনালোকৰ লগত পাভ মাছৰে ৰেচিপি শ্বেয়াৰ কৰিম। তেতিয়াহ'লে আহক বনাবলৈ আৰম্ভ কৰোঁ। ফ্ৰাই কৰিবলৈ কেৰাহীখন পাতি লৈছোঁ, হালধি আৰু নিমখ সানি লওঁ।
আৰু আপোনালোকে কোনে কোনে পাভ মাছ খাই ভাল পায় জনাব। আৰু মাছকেইটা ফ্ৰাই হয় মানে মই এইফালে বেলেগ এটা পেষ্ট এটা বনাই লওঁ। মাছকেইটা ফ্ৰাই কৰি দিছোঁ। এইফালে মাছ ফ্ৰাই হৈ আছে আৰু এইফালে মই এটা পেষ্ট বনাই লওঁ। ইয়াতে দি দিছোঁ বিলাহী এটা, টুকুৰা টুকুৰকৈ কটা বিলাহী এটা, আৰু এটা পিঁয়াজ, আৰু এয়া দিছোঁ এটুকুৰা আদা, আৰু নহৰু দিছোঁ কেইফুটামান। লগতে এয়া মই কাজু তিয়াই ৰাখিছিলোঁ পানীত, কাজু দি দিছোঁ, 4-5টামান কাজু দিছোঁ। আৰু এইখিনি এতিয়া এটা বনাই লওঁ। অকণমান নামমাত্ৰ পানী দিছোঁ, এটা পেষ্ট বনাই লওঁ। পেষ্ট এটা বনাই লওঁ, মিক্সিত পেষ্ট এটা বনাই লওঁ। মাছখিনি ফ্ৰাই হৈ গৈছে, ৰাখি দিছোঁ। কেৰাহীত দি দিছোঁ অকণমান পাঁচফোৰণ, আৰু এয়া মাছ ফ্ৰাই কৰা কেৰাহীখনতে বনাইছোঁ। পাঁচফোৰণখিনি ফুটি অহাৰ লগে লগে দি দিছোঁ দুটা কেঁচা জলকীয়া ফালি, আৰু লগে লগে এই পেষ্টখিনি বনাই ৰাখিছিলোঁ যে, সেই পেষ্টখিনি দি দিছোঁ। If I should stay or be alone, won't you make up your mind? 'Cause I'm getting tired of overthinking every move you make, and I can help you decide. হালধি গুড়ি, অকণমান ধনিয়া গুড়ি, অকণমান দিছোঁ জিৰা গুড়ি, নামমাত্ৰ দিছোঁ জালুকৰ গুড়ি, দিছোঁ ৰেড চিলি পাউডাৰ, দিছোঁ এইটো গৰম মছলা, এতিয়া মছলাখিনিৰ লগত ভালদৰে ভাজি ল'ম হাই ফ্লেমত। বেছি দেৰি ভাজিব নালাগে, 1-1.5 মিনিটমানৰ কাৰণে ভাজিলেই হ'ল। এয়া গৰম পানী দিছোঁ 1 কাপ, আৰু পানীটো আপোনালোকৰ নিজৰ জোখমতে দিব, আৰু ভালদৰে এতিয়া উতলিবলৈ দিম। এয়া উতল আহিছে ধুনীয়াকৈ। এতিয়া ইয়াতে লাহে লাহে মাছকেইটা দিম, আৰু আপোনালোকে যদি এনেদৰে বনাই খোৱা নাই, এবাৰ বনাই খাব, আৰু খাবলৈ খুবেই ভাল পাব। আৰু আপোনালোকৰ যদি কোনোবাই এই ৰেচিপিটো বনায়, তেতিয়াহ'লে আপোনালোকে ৰেচিপিটোৰ ফটো মাৰি মোক ইনষ্টাগ্ৰামত ফ'ল' কৰি ফটো পঠাব, আৰু লগতে মোক টেগ কৰি দিব। এতিয়া গেছৰ ফ্লেমটো মিডিয়াম কৰি ঢাকনখন লগাই উতলিবলৈ দিম। 5 মিনিটমানৰ কাৰণে উতলিবলৈ দিম। এয়া আমাৰ পাভ মাছৰ জোল ৰেডি হৈ গ'ল। এতিয়া ইয়াতে দিছোঁ কেইটামান কটা ধনিয়া পাত, আমাৰ পাভ মাছৰ কাৰী ৰেডি হৈ গ'ল। আৰু এতিয়া গেছটো অফ কৰি দিম। পাভ মাছৰ কাৰী বনাই হ'ল। বনাবলৈও সহজ, খাবলৈও টেষ্টি, আৰু খালি পেষ্টটো বনাই ল'লেই হ'ল, বাকী একো লাগি থাকিব নালাগে ইমানকৈ। আৰু আপোনালোকে বনাই চাব, খাই কেনেকুৱা পায় মোক কমেণ্ট কৰি জনাব। আৰু এতিয়া ইহঁতক আম দিওঁ কাটি, এয়া তাৰপিছত আপোনালোকক লগ পাই আছোঁ। এয়া আম দিছোঁ, আৰু গা পা ধুই সিহঁতি আজৰি হ'ল। আৰু ভাত পানী খোৱাৰ আগতে যি ফল মূল থাকে ঘৰত, এইফালে ময়ো খাই লওঁ। গা পা ধুই মেলি এতিয়া খাই আছে। যি ফল মূল থাকে তাহাঁতক তাকে দিওঁ ভাত খোৱাৰ আগতে। এতিয়া মই ভাত খাবলৈ ৰেডি কৰোঁ। আৰু আপোনালোকে আজি ৰেচিপিটো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু আপোনালোকে এনেদৰে বনাই খাব আৰু খুবেই ভাল পাব। আৰু যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই বা প্ৰথমবাৰৰ কাৰণে চাইছে, আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা কৰিলোঁ। আৰু লগতে থকা বেল বাটনটো প্ৰেছ কৰি অল কৰিব, তেতিয়া মোৰ আহিব লগা নতুন ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে পাই থাকিব।
আৰু আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আপোনালোকে চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু লগতে অকণমান হ'লেও যদি ভাল লাগিলে তেতিয়াহ'লে এটা লাইক কৰিব আৰু লগতে পৰিয়াল আৰু বন্ধুৰ লগত শ্বেয়াৰ কৰিব তেতিয়াহ'লে পুনৰবাৰ লগ পাম আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে তেতিয়ালৈকে আপোনালোক সুস্থ থাকক সুৰক্ষিত থাকক সুখী হৈ থাকক তাকে কামনা কৰিছোঁ আজিলৈ বাই বাই